অপুরতো একে পরিবেশে দেখা দিছে রাম নাম সকলতে সমগ্র দেশতে। গতিকে আমি পলাশর ওচরলেও যাম, পলাশ আপনার ওচরলে আহিছো। আজি এটি আনন্দৰ দিন আৰু গহপুৰতো ৰাম মন্দিৰত পুৱাৰে পৰা এক অন্যান্য পৰিৱেশে বিৰাজ কৰিছে, শ লোকৰ আগমন ঘটিছে আৰু যি ৰাম মন্দিৰ আজি প্ৰতিষ্ঠা হ'ব, আজি এটা ঐতিহাসিক দিন আৰু সেই দিনটোৰ বাবে সকলোৱে অপেক্ষা কৰি আছিল আৰু ইতিমধ্যে গহপুৰা ৰাম মন্দিৰৰ এয়া পৰিৱেশ পুৱাৰে পৰা নাম কীৰ্তনে পৰিৱেশ মুখৰিত হৈ আছে আৰু যথেষ্ট কাৰ্যসূচী আছে আৰু কিছু সময় পাছত তেওঁলোকে যি আধ্যাত্মিক শোভাযাত্ৰা সেই শোভাযাত্ৰা বাহি কৰিব আৰু ইতিমধ্যে এয়া নাম কীৰ্তনৰ পৰিৱেশ সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে। উতলি উঠিছে, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি এটা ঐতিহাসিক দিন। আজিৰ দিনটোত কি ক'ব, প্ৰাণ প্ৰতিষ্ঠা হ'ব। এতিয়া আমাৰ গহপুৰৰ কাৰণে এটি গৌৰৱৰ বিষয়, আজি অযোধ্যাত শ্ৰী প্ৰভু শ্ৰী ৰামচন্দ্ৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব। তাৰ লগত সংগতি ৰাখি আমি গহপুৰত যি ৰাম মন্দিৰ আছে, সেই ৰাম মন্দিৰতো আমি দিনযোৰা কাৰ্যসূচীৰে বিভিন্ন জাতি জনগোষ্ঠীৰ কীৰ্তনেৰে আজি আমি প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি আমি উৎসৱ আৰম্ভ কৰিছোঁ। ইতিমধ্যে আমাৰ মাজত আহি ভক্তপ্ৰাণ ৰাইজ আহিছে, তেওঁলোকে কীৰ্তন আৰম্ভ কৰিছে। আমাৰ আজি দিনযোৰা কাৰ্যসূচী চলিব, খন্তেক পাছতে আমাৰ সন্মানীয় বিধায়ক মহোদয় আহি আজি ইয়াত উপস্থিত হ'ব। আজি আমাৰ দিনযোৰা কাৰ্যসূচী ইয়াত চলিব। আৰু কি কি সন্ধিয়া সন্ধিয়াৰ ভাগলৈকে কাৰ্যসূচী সন্ধিয়ালৈকে আমাৰ থাকিব। সন্ধিয়া আমাৰ হনুমান চালিচাকে ধৰি ইয়াত ৰাতিলৈকে আমাৰ বিভিন্ন ধৰণৰ প্ৰগ্ৰেম চলি থাকিব। হয়, আৰু এনেদৰে আজি প্ৰাণ প্ৰতিষ্ঠাৰ দিনটো তেনেদৰে সকলোৰ মাজত ব্যাপক উৎসাহ আনন্দ। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, আজি প্ৰাণ প্ৰতিষ্ঠা দিন, কিয়াবলৈকে আজ কিয়াবলৈকে আজ প্ৰাণ প্ৰতিষ্ঠা কা দিনে আজি আমাৰ প্ৰাণ প্ৰতিষ্ঠাটো আয়োজন কৰে। আমি খুব আনন্দিত যে আজি এই অনুষ্ঠানত আমি অংশগ্ৰহণ লৈছোঁ। জয় শ্ৰীৰাম। আজি অযোধ্যা নগৰীত ভগৱান মৰ্যাদা পুৰুষোত্তম ৰামচন্দ্ৰৰ অভিষেক আৰু প্ৰাণ প্ৰতিষ্ঠা, সেইকাৰণে আমি তাতেতো যাব নোৱাৰিলোঁ, কিন্তু ইয়াতে আমি আমাৰ এই ৰাম মন্দিৰ ভাগত আহি অংশগ্ৰহণ কৰিলোঁ আৰু আমি ইয়াৰ লগত জড়িত হৈ খুব আনন্দিত, ধন্য বুলি মনত কৰিছোঁ। অযোধ্যালৈ সকলো যাব পৰা নাই যদিও ইয়াৰ পৰাই সকলোৱে আচলতে পালন কৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, খুব সুন্দৰকৈ কীৰ্তন কৰি আছে। আমি ৰাম মন্দিৰৰ প্ৰতিষ্ঠা দিৱসত আমি সকলোৱে মিলি যি কীৰ্তন বাগ কৰি আছোঁ, বহুত আনন্দিত হৈছোঁ সবেই। আমি বহুত আনন্দিত, বহুত সুখী, বহুত সুখী। ঠিক আছে, সকলোৱে কৈছে যে সকলো সুখী। আৰু আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আজিৰ দিনটোত? খুব আনন্দৰ বিষয়, আজি ভগৱান লাল ৰামলালা প্ৰতিষ্ঠা হৈছে অযোধ্যাত। আজি আমি ইয়াত কীৰ্তন কৰিব পাই আমি খুব আনন্দিত হৈছোঁ, গতিকে খুব আনন্দৰ বিষয়। জয় শ্ৰীৰাম, হৰে কৃষ্ণ। আজি আমি এই অনুষ্ঠানত ভাগ ল'বলৈ পাই সঁচাকৈ আমি গৌৰৱান্বিত হৈছোঁ যে আমি ইমান বছৰৰ আশা, পূৰ্বপুৰুষৰ পৰা আশা এটা হৈ আছে যে আমাৰ ৰাম মন্দিৰ স্থাপন হ'ব। ভাৰতবৰ্ষৰ এনেকুৱা এটা কাম আজি ঐতিহাসিক দিন, এই ঐতিহাসিক দিনত আমি যে এই সমভাগী হ'ব পাৰিছোঁ তাৰ কাৰণে আমি নিজকে গৌৰৱান্বিত কৰিছোঁ। আমি আমাৰ এই ৰাম মন্দিৰত, ৰাধা গোবিন্দ মন্দিৰৰ তৰফৰ পৰা আমি যে কীৰ্তন কৰিবলৈ সুবিধাকণ পাইছোঁ তাৰ বাবে আমি সকলোৱে নিজকে গৌৰৱান্বিত পাৰিছোঁ। লগতে এই ৰাম মন্দিৰৰ কমিটিৰ সমূহক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি ইয়াৰ লগতে এনেদৰে পাপৰি গহপুৰৰ প্ৰতিটো মঠ মন্দিৰৰ সমান্তৰালকৈ বিশেষকৈ ৰাম মন্দিৰত পলাশ, ধন্যবাদ। আৰু এয়া পলাশে আমাক দেখুৱালে প্ৰত্যেকটো মন্দিৰৰ পৰা, কৈছোঁ আমি যে ঠায়ে ঠায়ে আজিৰ দিনটোত এনেধৰণে পূজা অৰ্চনা কৰা হৈছে। কিছু ভিজুৱেলছ আমি ইয়াৰ